ব্লগ চেনেলৰ ল'ৰা ছোৱালীবোৰক ককাইতা সকলকে ৱেলকাম জনাইছোঁ তেনে ব্লগ আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো গাইছ এতিয়া আমি পিতামাৰ ঘৰত আহি গৈছোঁ। তো ইয়ো মানে সেই আৰু অলং দেৱা টাইম লাগছি। তো কুলি অলছা আজি পুৰা নাটক চাব অলছা কিবা পূজাৰ কিবা নাটকখনৰ নামটো মই মনত নাই। তো বৰ ভাগৰ নাটক ভালে হ'ব। তো সামনে জেকেট ৰাতি হ'ব ন। তো পুৰা একদম মজা কৰিম। তো গাইছ আমি আনছো এতিয়া বৰ্তমান 25টা শ্বট আৰু এইটো এতিয়া মন্দিৰত নিব লাগে। গান শুনি আছে আপোনালোকে, গানটো বন্ধ হল নহলগে এইটো ফুটাই দিম। তো এতিয়া যাওঁ তাকে গেলি উৰি যাব মালটো শেষ হল। তো গাইছ এতিয়া বৰ্তমান আমাৰ লগত আছে আমি যে চাই থাকোঁ যে ব্লেক এণ্ড হোৱাইট। তো পাপুদা আমাৰ এই মানে খবৰ কেনে প্ৰথমে? খবৰ আছো ভালে। তোমাৰ এখানি আপ আছে বহুত আৰু না উঠি ভাল লাগছে অলপ বেলেগ এটা এক্সট্ৰা লেভেলৰ মানে এক্সপেৰিয়েন্স। কিন্তু ভিউটো বঢ়িয়া আৰু ভিউটো মজা ইয়াৰ পৰা গোটেই গুৱাহাটীখন দেখা পায় ধুনীয়া লাগছে আহি পেলাই। তো নলবাৰীত থাকক বৰভাগ। নলবাৰীত বৰভাগ। তো ইয়াতে নাটক কৰিব আহিছে। এতিয়া আমি নাটক চাম। অনুষ্ঠানখিনি শেষ হোৱাৰ পাছত নাটক আৰম্ভ হ'ব। তো ভাল লাগিব চাই। আৰু এও চেনেল সাবস্ক্ৰাইব কৰি দিওঁ। কি চেনেল তোমাৰ? জিত ব্লগছ। জিত ব্লগছ সকলে সাবস্ক্ৰাইব কৰিব চাব। ধন্যবাদ। মাৰ পিতম মাৰ। তই গাইছে এইগিলা ভয় লাগে দে নামটো সেইকাৰণে মই ইয়াকে মাৰবা দিছোঁ। আমাৰ মন্দিৰ প্ৰাংগণত দৌৰিবা। তো গাইছ অলপ পাছত মানে যোনটো আমাৰ কীৰ্তন ঘূৰিছা কেইটা মানুহে ঘৰতে থয় না প্ৰত্যেক বছৰে। তো ওলাই আছে তাতে ঘূৰে চুৰে লৈ যাব। তো আপোনালোকে চাই যাব পুৰা ধুনীয়াকৈ আৰু যাই আছোঁ যাব এতিয়া। এতিয়া মন্দিৰত থৈ দিব। সম্মান যাচিবলৈ ওলাইছো
এখনি ফুলাম গামোচাৰে প্ৰথমে বিজু পথকক সম্বৰ্ধনা জনাব সমিতিৰ সভাপতি যোগেন ডেকাদেৱে। ইয়াৰ তো গাইছ এয়া দালি ভাত বিলাহী টক চব্জি আৰু পনীৰটো আহি আছে। তাৰ আগে দেখাই লৈছোঁ দে একবাৰ। আৰু এবাৰ চলিবাখান দেখছি না বহুতে খাৱা ধৰছি আৰু ময়ো খাওঁ। তাৰপিছত নাটক চাব লাগিব। উদ্বোধন কৰিবলৈ অনুৰোধ জনাইছোঁ। আয়তীসকলক আমি উৰুলি দিবলৈ অনুৰোধ জনাইছোঁ। আরে সোনকালে দিয়ে না সোনকালে। আরে ভাই আজি আজি আমাৰ ঘৰলৈ বোৱাৰী আহিব। মোক মান ধৰিব নহয়। আৰে মোৰতো কিবা দিবলৈ মন নাযাব নেকি? ফোনতে লাগি আছ দে। আৰে তাতো কৰি দে। পাৰ্টি মই কৰা নাই, পাৰ্টি কৰি আছ ঘৰতে। নৰে এক্টিভিটি ভিডিঅ' কৰি আছোঁ। কৰি আছ, পাৰ্টি কৰি আছ। বাবু মোবাইল নাখায় বাবু। অকণমান বুজি লগা নাই এতিয়া।